টিংকু ভালে আছো? এইটো তোৰ লগৰ হয় নেকি? দুইটা দেখিবলৈ একেই। ঐ টিংকু, তোক যে আজিকালি ঘৰত দেখাই নাপাওঁ, ক'ত থাকো? হোষ্টেলত থাকো নেকি? তোৰ পাপাই কৈছিল বাৰু কথাটো, মইহে পাহৰি যাওঁ মাজে মাজে। হব হব টিংকু, তোৰ বাইদেউৰ বিয়াৰ পেণ্ডেলটো মই ভালকৈয়ে দিম। তোৰ দেউতাৰ এনেও পেণ্ডেলটো ডাঙৰকৈ দিবলৈ কৈছে, সেইটো কাৰণে ডাঙৰকৈয়ে দিব লাগিব। আৰু মই সকলো কথা নাপাহৰো নহয়, কিছুমান কথাহে পাহৰি যাওঁ। পিছে তোৰ বাইদেউৰ বিয়াখন ডাঙৰকৈ পাতিব ন? ভালেই দে, তই ভালকৈ নাচিব পাৰিবি। ভণ্টি, মই বিয়ালৈ আহিম নহয়। তুমি কোন হয়? মই যে তোমাক চিনি পোৱা নাই, আগতে ইয়াত কেতিয়াও দেখা নাই। তুমি ৰাখীৰ লগৰ ছোৱালী হয় নেকি? বহুত মৰম লগা দেই তুমি দেখিবলৈ। কি নাম তোমাৰ? দাদা, মোৰ নামটো ৰঞ্জন, মই ৰাখীৰ বেষ্ট ফ্ৰেণ্ড হয়। অ দাদা, তুমি ইমান ধুনীয়া ধুনীয়া ফুলবোৰ ক'ৰ পৰা আনিছা? দিয়াচোন মোক এপাহ, মই চুলিত লগাম। অ হয় নেকি ভণ্টি, তুমি চুলিত ফুল লগাবা? মই তোমাক ইয়াৰ পৰা ফুল দিব নোৱাৰিম নহয়, মই হিচাপত ফুল আনিছোঁ। এতিয়া তোমাক যদি এপাহ মই দি দিওঁ, তেতিয়া ইয়াত লগাবলৈ নহ'বগৈ নহয়। ইয়াৰ পৰা নিদিওঁ দেই, মই তোমাক বেলেগ ফুল আনি দিম। ৰঞ্জন, তুমি ইয়াত কি কৰি আছা? ৰাখীয়ে তোমাক ৰাখীৰ ওচৰলৈ মাতিছে, যোৱাচোন গৈ আহিবা। এইজনীতো সেই ছোৱালীজনীয়ে হয়, সেইদিনাখন ৰাস্তাত অকলে অকলে বেগ এটা লৈ ৰৈ আছিল যে, আৰু মই জোকাইছিলোঁ। এতিয়া বুজিছোঁ, এই ছোৱালীজনী তাৰ মানে ৰাখীৰ মাহীয়েক হয়। এই ল'ৰাটো ক'ৰবাত মই দেখিছোঁ, কিন্তু ক'ত দেখিছোঁ সেইটোহে মনত পৰা নাই। মনত পৰিলে, এইটো সেই ল'ৰাটোৱে হয়। সেইদিনাখন মই ৰাস্তাত যে ৰৈ আছিলোঁ অকলে অকলে, আৰু ই যে মোক জোকাইছিল, আজি তাক দি আছোঁ। অ দাদা, আপুনি কেনেকুৱা মানুহে? এই সৰু ছোৱালীজনীয়ে এপাহ ফুল খুজিছে, সেইটোকে আপুনি দিবলৈ বেয়া পাইছে? আৰু ইয়াত এই ফুলবোৰ কিয় লগাইছে? আপুনি আমাৰ পৰা এক্সট্ৰা পইচা ল'ম বুলি ভাবিছে নেকি? আমি কিন্তু এক্সট্ৰা পইচা দিব নাই দেই, এইবোৰ নলগালে হ'ব, নালাগে আমাক। আমি যে এক্সট্ৰা পইচা নলওঁ দেই, নালাগে আমাক এক্সট্ৰা পইচা। এনেকৈ ফুল লগোৱাটো আমাৰ ষ্টাইল হয়, ষ্টাইল, সেইকাৰণেহে লগাইছোঁ। আৰু আমাক পেহাই কৈছে পেণ্ডেলটো ধুনীয়াকৈ আৰু ডাঙৰকৈ বনাবলৈ, সেইকাৰণেহে ফুল লগাই আৰু ধুনীয়া কৰি দিছোঁ। আপুনি মিছাতেই খং কৰিছে। ভণ্টি, এক মিনিট ৰ'বা, মই তোমাক ফুল এপাহ দি আছোঁ। আজি মোৰ বিয়াৰ পেণ্ডেল দিব, মোৰ মনটো বহুত ভাল লাগিছে। পাপা আৰু মায়ে মোৰ বিয়াখন ডাঙৰকৈ তুলিম বুলি কৈছে নহয়। বিয়া দিনাখন বেছি ভাল লাগিব মোৰ মনটো, বহুত মানুহ আহিব মোক চাবলৈ। আৰু মই ধুনীয়া ধুনীয়াকৈ ৰঞ্জন, জিম্পি, কুইন, মা পাপাৰ লগত ফটো তুলিম নহয়। আইতা আৰু এনাৰ লগত
ৰ'ব লাগিব কেতিয়া যে মোৰ বিয়া দিনটো আহিব মই যে কইনা হওঁ লাগিছে যোনজন কুইনৰ জিম্পী ক'লৈ গ'ল ন মোৰ ওচৰলৈ এতিয়ালৈকে অহা নাই যে মই মাহীক কৈছিলোঁ ৰঞ্জনক মাতি দিবলৈ মাহী চাগে ৰঞ্জনক কথাটো ক'বলৈ পাহৰিয়ে গ'ল সেইকাৰণে এতিয়ালৈকে কোনো এজনী মোৰ ওচৰলৈ অহা নাই মাহীহঁতে খেলি আছে চাগে অঁ এটা কথা পাহৰিছে মোৰ বিয়াৰ দিনাখন ৰঞ্জনহঁতে ডান্স কৰিম বুলি কৈছে নহয় এ বহুত ভাল লাগিব মোৰহে মনটো বেয়া লাগিছে ইয়াত অকলে অকলে বহি থাকি কেতিয়াকৈ যে বাহিৰলৈ ওলাবলৈ পাম বিয়াৰ পিছত মই ভালকৈ খেলিব পাৰিম মোৰ বিয়া দিনাখন সঁচাকৈ বহুত ভাল লাগিব ৰাখি কি কৰি আছা অকলে অকলে তোমাৰ আমনি লাগিছে ন ৰঞ্জিতৰ বাহিৰতে আছে ৰ'বা মই তোমাৰ ওচৰলৈ তাহাঁতক পঠাই দিম বাৰু তোমাৰ ভোক লাগিছে নেকি ৰাখি অলপ দেৰি ৰৈ দিয়া দেই অলপ পিছতে তুমি ভাত খাবলৈ পাবা তোমাৰ দুদিনী ধৰাজনী আহিব লাগিব নহয় ভাত বনাবলৈ তাৰপিছত খাবলৈ পাবা মই ভোক নাই লগা মা শুনাচোন বাহিৰত মই বিয়াৰ পেণ্ডেল দি আছো নহয় কেনেকৈ দিছে পেণ্ডেলটো দেখিবলৈ ধুনীয়া লাগিছে নাই মা মই যে মোৰ বিয়াৰ পেণ্ডেলটো চাবলৈ বহুত মন গৈ আছে জানা অঁ হয় নেকি ৰাখি বেটি পেণ্ডেলটো চাওঁ চাওঁ লাগিছে তুমি এতিয়া চাবলৈ নোপোৱা নহয় বিয়াৰ দিনাখনহে চাবলৈ পাবা পেণ্ডেলটো কিন্তু তোমাৰ জগুকাই বহুত ধুনীয়াকৈ দিছে চাবলৈ বহুত ভাল লাগিছে তুমি সঁচাকৈ কৈছা মোৰ বিয়াৰ পেণ্ডেলটো দেখিবলৈ বহুত ধুনীয়া লাগিছে মই যে কেতিয়াকৈ চাবলৈ পাম অঁ যোৱাচোন ৰঞ্জন কুইনৰ জিম্পীক মাতি দিবা মোৰ ওচৰলৈ মই মাহীকৈ পঠাইছিলোঁ মাহী চাগে কথাটো ক'বলৈ পাহৰিয়ে থাকিল যোৱাচোন তুমিয়ে মাতি লৈ আহিবাগৈ মই যে অকলে অকলে বহি থাকি বহুত আমনি লাগিছে আৰু কিমান দিন যে এনেকৈ বহি থাকিব লাগিব এইচবক কথা কৈ লাভ নাই মই ইমানকৈ ক'লোঁ বিয়াখন সৰুকৈ তুলিব লাগে নাই মোৰ কথাবোৰ কোনো গুৰুত্বই নিদিয়ে ছোৱালী মানুহৰ বিয়া ইমান ডাঙৰকৈ নুতুলিলেও হয় তুলনি বিয়াহে বৰ বিয়া হ'লেও বেলেগ কথা আছিলে মই এনেই চিঞৰি থাকিব লাগে কোনেই মোৰ কথা গুৰুত্ব নিদিয়ে পইচা আছে বুলিয়ে আৰু ধচপচ কৰিব লাগে সেইটো কিবা কথা হয় নেকি হে এহেঁতৰহে ছোৱালী আছে বাকী মানুহৰ ছোৱালী নাই যে ইমান ডাঙৰকৈ বিয়াখন তুলিবলৈ লৈছে এজনীয়া ছোৱালী বুলি মূৰত উঠাই লৈছে নহয় ডাঙৰ হ'লে গম পাব মান সন্মান শেষ কৰিব ল'ৰাটোকহে চাব লাগে ছোৱালীজনীৰ কথা ইমান চিন্তা নকৰিলে হয় কেনে থাকিব ঘৰত সোনকালে বিয়া দি উলিয়াই দিব লাগিব এই চবক সঁচাকৈ কথা কৈ লাভ নাই দেই কি বুৰবৰাই আছেনো বৌলগা কথাত বহিবগৈ অলপ কথা পাতোঁ পেণ্ডেলটোকে চাই আছে নেকি পেণ্ডেলটো ভালেই হৈছে দিয়ক বৰ ধুনীয়া লাগিছে আকৌ দেখিবলৈ এজনীয়ে নাতিনী বিয়াখন বৰ ডাঙৰকৈ তোলা হৈছে ন আপুনি নাচিব লাগিব দেই আইতা এ কিহৰ নাচিব লাগে হা তাহাঁতৰ নাচিবলৈ আছে নাচি থাকিবি মোক সেইবোৰ নকবি দেই মই নাচিবলৈ নাই পেণ্ডেলটো দেখি মোৰ খাংহে উঠিছে কি দৰকাৰ ইমান ডাঙৰকৈ পেণ্ডেলটো দিবলৈ মই ইহঁতক কৈছিলোঁ বিয়াখন সৰুকৈ তুলিব লাগে কিন্তু ইহঁতকেইটাই মোৰ কথা নুশুনিলে এজনীয়া ছোৱালী বুলি বিয়াখন ডাঙৰকৈ তুলিছে কি দৰকাৰ ছোৱালী মানুহক ইমান মৰম কৰিবলৈ কেইদিন থাকিবা ঘৰত সোনকালে বিয়া দি উলিয়াই দিব লাগিব অ আইতা তেনেকৈ ক'বলৈ নাপায় নহয় ছোৱালী মানুহ ল'ৰা মানুহ বুলি ক'বলৈ কি আছে ছোৱালী ল'ৰা দুয়োটাকে সমানেই মৰম কৰিব লাগে এতিয়া ৰাখীৰ বিয়াখন যদি সৰুকৈ তোলে তেতিয়া ৰাখীৰ মনটো বেয়া নালাগিব জানো সেইকাৰণে ডাঙৰকৈ তুলিছে আকৌ তাতে এজনীয়ে ছোৱালী যদি বিয়াখন সৰুকৈ তোলে তেতিয়া মানুহে হ'লে কি ক'ব এ থা থা তাহাঁতে মোক জ্ঞান দিবলৈ নালাগে তাহাঁত গোটেইবোৰ একেই তাহাঁত নিচিনাবোৰে কথা কৈ লাভহে নাই হেৰ এজনীয়া ছোৱালী বুলি মূৰত উঠাই থ'লে খাব নেকি হা ডাঙৰ হ'লে বেয়া হ'ব সৰুতে ঠিক কৰিব লাগিব তেতিয়াহে হ'ব হে ছৰ এই বুজনী বৰ সাংঘাটিক দেই নাতিনী এখন বিয়াখন ডাঙৰকৈ তুলিছে ভালেই পাব লাগে এই বুজনীয়ে বেয়া পাইছে প্ৰথম দেখিছ এনেকা বুঢ়ী কেনেকুৱা মানুহ ছোৱালী মানুহ হ'ল বুলি আৰু বিয়াখন সৰুকৈ তুলিব সেইটো কিবা কথা হ'ল নেকি এজনীয়া ছোৱালী ডাঙৰকৈ তুলিলেহে ভাল লাগিব মোৰ ছোৱালীজনী বিয়া যে মই ডাঙৰকৈ তুলিম দেই কি যে আচৰিত বুঢ়ী গৌৰৱ তুমি ইয়াত কি কৰি আছা মই তোমাক অথনিৰ পৰা বিচাৰি ফুৰিছোঁ যোৱাচোন যোগে তোমাক মাতিছে কিবা সুধিবলৈ আছে চাগে কি চাই আছা ন পেণ্ডেলটোকে চাই আছা নেকি পেণ্ডেলটো বৰ ধুনীয়াকৈ দিছে যোগুৱে মোৰ যে বহুত ভাল লাগিছে অঁ ৰাগিনী ময়ো সেইটোকে চাই আছোঁ পেণ্ডেলটো বৰ ধুনীয়া লাগিছে অ' দেখিবলৈ যোগুক মই যেনেকৈ পেণ্ডেলটো দিবলৈ কৈছিলোঁ সি তেনেকৈয়ে দিছে তাৰ কামবোৰ সেইকাৰণেই মোৰ ভাল লাগে যেনেকৈ কওঁ তেনেকৈয়ে কৰে ভিতৰৰটো ডেকৰেশ্যনটো ইমান ধুনীয়াকৈ কৰিছে সি সঁচাকৈ বৰ ভাল লাগিছে দেই অঁ তুমি কি কৈছিলা
যোগুৱে মাতিছে মোক। ৰবা গৈ আছোঁ। অ ৰাগিনী শুনাচোন কথা এটা, যোগুহঁতক খাবলৈ কিবা দিব লাগিব নহয়, অথনিৰ পৰা কামত লাগি আছে। কিবা কিবি বনাইছা নাই খাবলৈ? যোৱা যোৱা খোৱাৰ যোগাৰ কৰিবগৈ, তাহাঁতৰ ভোক লাগিছে চাগৈ। অ গৌৰৱ, মই তাহাঁতৰ কাৰণে ভাত বনাই থৈছোঁ। তুমি মাংস আনিছিলা যে, মাংসকে বনাই দিলোঁ। তাহাঁতক সুধিছিলোঁ কামবোৰ কেতিয়া শেষ হ'ব, আৰু অলপ দেৰি লাগিব বুলি কৈছে। কামবোৰ শেষ কৰি লওক, তাৰপিছত খাবলৈ দি দিম। বাবা, বাবলু, টিংকু, তোমালোকে ইমান দেৰি ক'ত আছিলা? দেখা পোৱা নাছিলোঁ যে। তোমালোকৰ ভোক লগা নাই নেকি? ব'লা কিবা এটা খাই ল'বা, অথনিৰ পৰা একোতে খোৱাই নাই নহয়। বেটা, তোমাৰ বাৰ বিয়া দিনাখন যদি মই নাচি থাকোঁ তেতিয়া বেয়া দেখিব নহয়। তোমালোকে নাচিবা, তেতিয়াহে ভাল লাগিব। ৰঞ্জন বাহঁতক ক'বা আকৌ নাচিবলৈ। অঁ, আৰু মাহীও আছে নহয়, মাহী নাচিব। তোমালোকে চবেই একেলগে নাচিবা, তেতিয়া বেছি ভাল লাগিব, বুজিলা? যোৱা যোৱা, তোমালোকে খেলি আছিল বুলি কৈছা নহয়, খেলিবাগৈ যোৱা। মই তোমালোকৰ যোগুকাইহঁতক ভাত দিওঁগৈ, ভোক লাগিছে নহয়? তুমি ভালকৈ মেকআপ কৰিবলৈ জানা জানো? আমাক যে কৰি দিম বুলি কৈছা, নিজেই কৰি ল'বা। তুমি আমাক মেকআপ কৰি দিলে আমাক দেখিবলৈ ভুতুনিহে লাগিব। আমাক যে দীপান্বিতা মাহীয়ে মেকআপ কৰি দিব। দীপান্বিতা মাহী মেকআপ আৰ্টিষ্ট হয়, আমাক ধুনীয়াকৈ মেকআপ কৰি দিম বুলি কৈছে। ৰাখিকো দীপান্বিতা মাহীয়ে মেকআপ কৰিব। জিম্পি, তেনেকুৱা নক'বা দেই, মই মেকআপ কৰিবলৈ জানো ভালকৈ। পাপাক সেইকাৰণে মই মেকআপ বক্স আনি দিবলৈ কৈছিলোঁ। তুমি নকৰিলে নকৰিবা আকৌ মোৰ পৰা। তেনেকৈ ক'লে নহ'ব নহয়। এতিয়া মই যদি তোৰ কথা শুনি ৰাখী বিয়াখন সৰুকৈ দিলোঁ, তেতিয়া মানুহে হ'লেও কি ক'ব? এজনীয়ে ছোৱালী, মইতো সেইদিনাখনেই ক'লোঁ ৰাখী বিয়াখন ডাঙৰকৈ তুলিম। এতিয়া তই এনেকৈ খং কৰি থাকিলে নহ'ব নহয় মা। হাবা হাবা, মোৰ কথাৰ কোনো গুৰুত্বই নাই। হেৰৌ, ছোৱালী হ'ল বুলিয়ে আৰু ইমানকৈ মৰম দিব নালাগে নহয়। মাইচোন তোক কৈছোৱে, বাৰ বিয়াখন ডাঙৰকৈ তুলিবি, এইখন তুলনি বিয়াহে হয়। তুলনি বিয়াখন সৰুকৈ তুলিলে মানুহে একো নাপায়। মা, আপোনাৰ ইমান প্ৰব্লেম কিয় হৈছে সেইটো কওকচোন। কিয় আপুনি ৰাখী বিয়াখন সৰুকৈ তোলাটো বিচাৰিছে? তাইৰ বিয়াখনৰ কাৰণে সকলোৱে আশা কৰি আছে। এতিয়া আমি যদি তাইৰ বিয়াখন সৰুকৈ পাতোঁ তেতিয়া মানুহবোৰে আমাকে কথা শুনাব। আপোনাৰ এজনী নাতিনী, অলপতো আপুনি ভাবিছে কথাবোৰ। চুপ থাক, খা
হেৰৰ মুখে মুখে লাগিবলৈ আহিছ হেৰ ছোৱালী হ'ল বুলিয়েই মূৰত উঠা নালবি ল'ৰাটোক গুৰুত্ব দে পিছত ছোৱালীজনীয়ে নুখুৱাই তোক ল'ৰাটোৱেহে খুৱাব কথাবোৰ বুজি নাপাওঁ কথা ক'বলৈ আহিছ যা বৰ বিয়া পাত গৈ মই সেইবোৰত সোমাবলৈও নাই ইয়াৰ পৰা গুচি যাম ঘৰলৈ নাতিনীৰ বিয়া নাখাওঁ মই অ' মা তই তেনেকৈ কিয় কৈছ তই যদি গুচি যাওঁ তেতিয়া আমাৰ জানো মনটো ভাল লাগিব চা মা কথাবোৰ অলপ বুজিবলৈ চেষ্টা কৰ আগতে ময়ো ৰাখিক বহুত অত্যাচাৰ কৰিলোঁ বহুত অৱহেলা কৰিলোঁ কিন্তু মই বুজি পাইছোঁ ছোৱালী ল'ৰা সমান আমি বেটাক যেনেকৈ মৰম কৰোঁ ৰাখিকো তেনেকৈ মৰম দিব লাগিব তেতিয়াহে হ'ব অ' মা তই নাযাবিচোন খং নকৰিবি গৌৰৱ শুনিলা তোমাৰ মায়ে কি ক'লে তোমাৰ মাক অলপ বুজাবা আগতে মই তোমাৰ মাৰ কথা শুনিলোঁ বুলি এতিয়াও যে শুনিম তেনেকৈ নাভাবিবা ৰাখি আমি অন্যায় কৰিব নোৱাৰোঁ তাৰ লগত বহুত অৱহেলা কৰিলোঁ কিন্তু এতিয়া নহ'ব ৰাখিৰ বিয়াখন তাকো তুলিব লাগিব ৰাগিনীয়ে ঠিকেই কৈছে তোমাৰ মাক অলপ বুজাবা ছোৱালী ল'ৰা বুলি ক'বলৈ কি আছে সকলোকে সমানেই মৰম কৰিব লাগে ৰাখিৰ বিয়াখন সৰুকৈ তুলিলে তাৰ মনত কম দুখ পাবনে প্লিজ গৌৰৱ মাক আজিয়ে বুজাবা আৰু মায়ে যদি ইয়াৰ পৰা গুচি যায় তেতিয়া মানুহে আমাকেই বেয়া বুলি ক'ব আমিতো মাক পঠোৱা নাই